Namaskar. News Mirror YouTube channel to I know act out on video loy. My Apunaluk Hokoluke Swagatam Zanaisu. Azi Hose Sotozum. Arazirama Atakita Hobori Otiko Zori Hobor Gotike, Virto Olapus Keep Nokorakwe, Hekoleke Sizabo. Gotike Arubisi Homo Polam Nokori Ahoksun Azirama video to Aram Bokuru. Azirama Potom Hoborti at a Gurtapurno Hobor, at a Zanibuluke Hobor. কিয়নো আগন্তক 4 জুলাই পৰা অনুষ্ঠিত কৰা হ'ব মেট্ৰিকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা হয় আপুনি ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ আগন্তক 4 জুলাই পৰা অনুষ্ঠিত কৰা হ'ব মেট্ৰিকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা পুৱা 9 বজাৰ পৰা বিয়লি 12 বজা লৈকে আৰু 1.5 বজাৰ পৰা 4:30 বজা লৈকে অনুষ্ঠিত কৰা হ'ব এই কম্পাৰ্টমেণ্টেল পৰীক্ষা তিনিটা বিষয়ত উত্তীর্ণ কৰা হ'ব আৰু ন্যূনতম 170 নম্বৰ লাভ কৰা শিক্ষার্থীসকলকহে দিব পাৰিব কম্পাৰ্টমেণ্টেল পৰীক্ষা আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ডাঙৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ কিয়নো এই মুহূৰ্তত 300+ লোকৰ পৰা প্ৰবঞ্চকে লুটি নিয়ে লাখ লাখ টকা হয় আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে 300+ লোকৰ পৰা প্ৰবঞ্চকে লুটি নিয়ে লাখ লাখ টকা হৌসাগার নির্মাণৰ বাবে আধার কার্ড সুধৰণী তথা ড্রাইভিং লাইসেন্স দিয়াৰ নামত লুটি নিয়ে লক্ষাধিক টকা কেৱল ইমানে নহয় গৰাকীৰ অজ্ঞাতে মোবাইলৰ পৰা সিম পৰ্যন্ত হলনি কৰি গুগল পেৰ যোগেদি টকা লুটিছে একাংশ প্ৰবঞ্চকে যোৱা নিশা ঢকুৱা থানাত হহ ৰাইজৰ এই খণ্ডৰভত ভিৰ লাগিছে মাজুলীৰ নয়াব বজাৰৰ দীপজ্যোতি হাজৰিকাৰ বিৰুদ্ধে প্ৰবঞ্চনাৰে ধন লুটি নিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে এতিয়া ঢকুৱাখানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱক দুজনক আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা ভয়ংকৰ খবৰ কিয়নো এবাৰ ৰাজ্যত পুনৰ এক জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে হয় আপুনি একেবাৰে ঠিকেই শুনিছে এইবাৰ গোৱালপাৰাত সংঘটিত হৈছে এক নিশংস এক ভয়াবহ এক চাঞ্চল্যকৰ হত্যাকাণ্ড ধর্ষণ কৰি নিশংসভাৱে হত্যা কৰে এগৰাকী বিজেপি নেত্রী মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰাৰ পাছতেই সৃষ্টি হয় চাঞ্চল্যকৰ পৰিবেশ বৰ্তমান আৰক্ষীয়ে এই ঘটনাৰ সন্দৰ্ভত আটক কৰে এজন লোকক এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী খবৰ এটা জানিবলগীয়া খবৰ তথা এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো আগন্তক 5 দিনলৈ ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত হয় আপুনি ঠিকেই শুনিছে আগন্তক 5 দিনত ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত উপায়ুক্তসকলৰ লগত গুৰুত্বপূৰ্ণ বৈঠকত এই মুহূৰ্তত বহিছে মুখ্যমন্ত্ৰী ডাঙৰিয়া এই মুহূৰ্তৰ এক জৰুৰী খবৰ আগন্তক 5 দিনত ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত গতিকে সকলো লোককে সাৱধানে থাকিবলৈ আহ্বান জনাইছে